সৰুপথাৰ নগৰত অগ্নিকাণ্ড, 6খন দোকান ভস্মীভূত। সৰুপথাৰ নগৰত অগ্নিকাণ্ডত দিনৰ প্ৰায় 10টা বজাত সৰুপথাৰ নগৰ গান্ধী মূৰ্তিৰ সমীপত এটি কমপ্লেক্সত থকা পিংকু দত্ত নামৰ ব্যৱসায়ীগৰাকীৰ অফিচ ষ্টেচনাৰী দোকানত বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ড সংঘটিত হয়। ইয়াৰ পিছত এই কমপ্লেক্সত থকা প্ৰায় 6খন দোকানত জুই বিয়পি বিস্তৰ ক্ষতিসাধন কৰে। ঘটনাৰ খবৰ পাই সৰুপথাৰ আৰক্ষী আৰু অগ্নি নিৰ্বাপক বাহিনী ঘটনাস্থলীত উপস্থিত হয়, যদিও প্ৰায় 1.5 ঘণ্টা ধৰি অহৰহ চেষ্টা চলাই জুই নিৰ্বাপিত কৰে। এই অগ্নিকাণ্ডত এখন অফিচ ষ্টেচনাৰী, এখন মণিহাৰী, এখন কাপোৰৰ দোকানকে আদি কৰি প্ৰায় 6খন দোকান ভস্মীভূত হৈ যায়। প্ৰায় 25 লাখ টকা সা সম্পত্তি এই জুইত নষ্ট হয়। হয়, দুৰ্গা পূজাৰ প্ৰাক মুহূৰ্তত সৰুপথাৰ নগৰৰ কাৰণে খুব এটা বেয়া খবৰ যে আজি ৰাতিপুৱাই আমাৰ 2নং ৱাৰ্ডৰ নিবাসী শ্ৰী অনুপ দেৱৰ যিহেতু মাৰ্কেট কমপ্লেক্স আছে, এই মাৰ্কেট কমপ্লেক্সত সন্দেহবশতঃ কৰা হৈছে যে শ্বৰ্ট চাৰ্কিটৰ ফলতেই প্ৰায় 6খন দোকানত জুই লাগিছে আৰু ইতিমধ্যে তাৰে 3খনমান দোকান প্ৰায় সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে। ইয়াৰ ভিতৰত এখন কাপোৰৰ দোকান আছিলে, এখন কম্পিউটাৰৰ দোকান আছিলে, এখন আপোনাৰ মণিহাৰী হ'লচেল দোকান আছিলে, এখন সোণাৰ দোকানো আছিলে, হয়তো সোণাৰ দোকান এখন আছিলে। এনে যদি আপুনি চাবলৈ যায় যে বৰ্তমান এতিয়া পূজাৰ আগমুহূৰ্তত সকলো দোকানবিলাকে নিজৰ দোকানবিলাকত পূজাৰ সময়ত বিক্ৰী কৰিবৰ কাৰণে সামগ্ৰীসমূহ দোকানত ৰাখিছে, ষ্টক কৰিছে, গতিকে সেইফালৰ পৰা চাবলৈ গ'লে প্ৰায় 25-30 লাখ টকাৰ সম্পত্তি বিনষ্ট হৈছে। আৰু আপোনালোকে যদি চাই এই বিল্ডিং যিটো ঘৰটো, যিহেতু জুই লেলিহান শিকাই আগুৰি ধৰিছিলে, ঘৰটো কিন্তু বিধ্বস্ত হৈছে। হয়, বৰ্তমান অগ্নি নিৰ্বাপক হৈছে যদিও অলপ ভিতৰত চলি আছে আৰু অগ্নি নিৰ্বাপক বা 2খন গাড়ীৰে ইতিমধ্যে জুই নুমুৱাৰ যি প্ৰচেষ্টা তাত সফল হৈছে বুলি ক'ব পাৰি। তেওঁলোকৰ এজনৰ নামটো পিংকু দত্ত আৰু পিংকু দত্ত। সৰুপথাৰ পৰা শুভম দাসৰ ৰিপৰ্ট, নিউজ 30 অসম।